চিনাকি সময়বোৰ অসময় হ'ল, বহুদিন পাৰ হৈ গ'ল। শীতৰ দোকমোকালিত কুঁৱলী ফালি ফালি এজাক নিয়ৰ সৰিছিল হাচনাহানাৰ পাহিৰ ভাঁজে ভাঁজে। বহুত শীত, ফেৰেঙা লগা শীত। তেনেতে একাজলি মৰমৰ কোমল উমেৰে বহুত প্ৰেমৰ কবিতাৰে কবৰি সজাই নামি আহিছিল ৰ'দ, ৰ'দালি হৈ বহু দূৰণিৰ পৰা বাট কৰি পাই। তেতিয়া পুৱাৰ কেঁচা ৰ'দৰ তাপত তীৰ বিৰাই উঠিছিল নিয়ৰ টোপাল পৰি থকা ফুলৰ পাহিবোৰ, আৰু হাচনাহানাৰ পাহি সাজোন্মতী হৈ গীত জুৰিছিল ৰ'দালি ৰুমেৰে, হাচনাহানাৰ সুবাসেৰে, কোমল ৰ'দৰ কবিতাৰে। আকৌ যৌৱনমতী হৈছিল মাঘৰ মেজি ভোগৰ ভোগ জৰা হৈ, পলাশ শিমলু ফুলা ফাগুন হৈ অহা পছোৱাক জোকাইছিল কেৰুমণি থুৰীয়া, তুমি আমাৰ জুৰীয়া, বহাগতে পাতি যাম বিয়া অ আইতা। ৰ'দে ৰ'দালিৰ কাহিনী শুনিছিল, আৰু জোনাকীৰ কাহিনী শুনিছিল জোনে। মৰমবোৰে কিৰিলিয়াইছে তপত চুমাৰুম পাই, গুৰু গোসাঁই নমনা পিলিঙা ডেকাৰ পাটগাভৰু সপোন হৈ।